brightest entertainment's presence. কি যদি এখন ঘর সদস্য হয়ে থাকিব খোজে তাক কই দিবি এজনে সলে শিক্ষিতা বিয়া করাব নোৱাৰে তার মানে তই খুৰিয়েৰৰ আগত গোটেই মহাভারতখন গাই থৈছ কাকো আঘাত দিয়াৰ মই কোনো ইচ্ছা নাই কিন্তু মই দুঃখিত কিন্তু মই আপোনালোকৰ লগত কোনো সম্পৰ্ক ৰাখিব নোৱাৰিম তুমি মোক কত ফসালা মোক ইয়াৰ পৰা লৈ যোৱা ঘৰখনে যাতে কোনো কাৰণতে সাগৰক মোৰ পৰা আঁতৰাই নিব নোৱাৰে নিজকে মই চুম্বক কৰি তুলি আকৰ্ষণ কৰিব লাগিব আকাশৰ ঠিকনা বিচাৰি সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।